Hey everyone, welcome back to my YouTube channel. So আজি আসলে ব্লগ টু হবলে গৈ আছে বহুতে ধুনিয়া আৰু আজি আমি আসলে গৈ আছো এটা ট্ৰিপত আৰু সেই ট্ৰিপটো এতিয়ালৈকে ডিসাইড কৰা নাই যে আমি ক'ত যাম কিন্তু জাস্ট ওলাইছো হে ইয়া পিছফালে আছে দীপশিখা তাৰ পাছত হেতু ফালে আছে জীৱনত প্ৰথমবাৰ শ্বিলঙত যোৱা এজন ল'ৰা আৰু তাক দেখুৱাম অকমান দেৰিকে তাৰ পাছত ইফালে আছে মোৰ ভাইটি আমাৰ ইয়া গোটেই বেগ চেগ ব্যাগ ললো আৰু এটা জেকেটো লৈ ললো কি ঠিক কিবা ঠাণ্ডাও হ'ব পাৰে হয় নাই সো এইটো কাৰণে আৰু পানী চানি গোটেই লৈছো দেই মই পানী বটল এতিয়ালৈকে 4-5টা লৈ ললো লৈ যোৱা ভাল নহয় জানো ঠিক আছে আজি ব্লগটো ঘৰৰ পৰা ষ্টাৰ্ট কৰিলো আৰু আপোনালোকে চাই থাকিব সো আমি জাস্ট এতিয়া আহি পালো খানাপাৰা মানে পাৰ হলো তেলচেল ভৰাই ললো এতিয়া আৰু আমি লোকেশ্যনটো এতিয়াতো নকওঁ আপোনালোকে ব্লগটো চাই থাকিলে গম পাব যে আমি ক'ত যাম আৰু আগৰ গাড়ীখনত মিনাল আৰু জুনু গৈ আছে ট্ৰিপটো ইমান বেছি ভক্কা গৈছে তো আমি হাইৱে ধাবাত সোমাই দিছোঁ এয়া এইখন হাইৱে ধাবা সো এতিয়া আমি হাইৱে ধাবাত গৈ আছোঁ খাবৰ কাৰণে কাৰণ ব্ৰেকফাষ্টটো কৰা নাছিলোঁ ঘৰতে ইমান বেছি ভোক লাগিছে তো এতিয়া আমি যাওঁ খাব ইমান বেছি জাম লাগিছে ভগৱান আমাৰ 2 ঘণ্টা হৈ গ'ল এতিয়ালৈকে আমি চেৰাপুঞ্জী গৈ পোৱা নাই মই আপোনালোকক দেখুৱাই আছোঁ চাওক শ্বিলঙতে আছোঁ ইমানেই জাম লাগিছে ভগৱান আমি কেতিয়া গৈ পাম নো আইডিয়া কিছু সময় পাছতে চেৰাপুঞ্জী পালোঁ আৰু ইয়াতে অকণমান ৰৈ দিছোঁ কাৰণ চবৰে চাহ খাবলৈ মন গৈছে কাৰণ ইমান বেছি ঠাণ্ডা ওপৰৰ পৰা ফগি তো চাহ একাপ খাই দিলে আৰু কিনো লাগে হয় নাই চ' ওচৰতে নহয় আৰু এখন ফুলৰ দোকান এখন আছিলে আৰু আমি য'তেই যাওঁ সদায় নতুন নতুন যদি কিবা ফুল দেখা পাওঁ তেতিয়া আমাৰ বেলকনিত মানে যিটো অকণমানকৈ প্লাণ্ট ৰাখিব চেষ্টা কৰিছোঁ তো সেইখিনিত নতুন কিবা এটা এড কৰিব চেষ্টা কৰোঁ সেয়েহে আমি মানে এটা ৰৈ দিলোঁ আৰু কিছু সময়ৰ পাছতে এতিয়া আমি আহি পালোঁহি মাওসাৱা waterfall আৰু এতিয়া ইয়াতে যাম আৰু চাওকচোন ইয়াৰ ভিউটো কেনেকুৱা ইমান ঠাণ্ডা লাগি আছে আমি মাওসাৱা waterfallত আহিছোঁ কিন্তু পুৰা ফগি একো আমি এতিয়ালৈকে দেখা নাই তো এতিয়া কুঁৱলীবিলাক নোহোৱা হৈ গ'ল তো সেইটো কাৰণে মই ভিডিঅ' কৰিছোঁ আৰু এইটো ৱাটাৰফলটোৰ নাম হৈছে মাওসাৱা waterfall আৰু এতিয়া চাওক আপোনালোকক লোকেশ্যনটো দেখুৱাইছোঁ ইমানেই ধুনীয়া এতিয়া আমি ৱাটাৰফলটো চাবলৈ যোৱা নাই ইয়াতে অকণমান ৰৈ দিছোঁ আৰু ইয়াতে কেইখনমান ফটো এনেকৈ তুলি ল'লোঁ আৰু ঠাইডোখৰত আহি বহুত বেছিয়ে ভাল লাগিছে আৰু এতিয়া কি কৰোঁ চিধা ইয়াততো টাইম পাছ কৰি লাভ নাই ন তো এতিয়া আমি যাওঁ য'ত মানে ৱাটাৰফলটো আছে একদম তলত আৰু তো সেই ঠাইলৈকে যাওঁ তেন্তে ঠিক আছে আপোনালোকো আহক মোৰ সৈতে আহক জল্দি আহক চাই থাকিব দৰকাৰ নাই আহি যাওক পিছফালে এয়া মই গৈ আছোঁ আৰু আপোনালোকে যদি এতিয়ালৈকে এই মুহূৰ্তত যদি মোৰ ভিডিঅ'টো লাইক কৰা নাই প্লিজ লাইক কৰি দিয়ক চেষ্টা কৰিছোঁ ব্লগ বনাবলৈ নাজানো কিমান ইণ্টাৰেষ্টিং কৰিব পাৰিছোঁ বাট ট্ৰাই কৰিছোঁ ফাইনেলি ৱাটাৰফলৰ ওচৰলৈকে আহি পালোঁ ইয়াত চাওক ইমানেই ধুনীয়া পৰিৱেশ মই একদম মানে কি কৰোঁ কি নকৰোঁ হৈ গৈছোঁ আচলতে বহুবাৰ আহিছোঁ যদিও কেতিয়াও আমনি নলগা এনে এটি পৰিৱেশ য'ত মানে সদায় নতুন কিবা এটা দেখিবলৈ পাওঁ আৰু ইয়াতে বহুত বেছি এনজয় কৰিলোঁ আমি গা ধুলোঁ ইমান ঠাণ্ডাত তাৰপাছত এয়া মৃণাল আৰু জুনু কেইখনমানৰ ফটো উঠাই দিলোঁ তাৰপাছত আৰু চবকে আৰু গ্ৰুপত যেতিয়া আহোঁ নহয় চবক মানে ফটো উঠাই দিয়াটো যাবই আৰু সেইটো ফটো ছেশ্যনতে বহুতখিনি সময় গুচি যায় তাৰপাছত আৰু এতিয়া জুনু মোক বহুতবাৰ মাতিলে দেই যে আকৌ এবাৰ গা ধুওঁ কিন্তু মই বাৰম্বাৰ মানা কৰি আছোঁ যে মই আৰু গা নুধোঁ কাৰণ এই ঠাণ্ডা পানীত যদি মই বাৰে গা ধুওঁ তেন্তে মোৰ অৱস্থা বহুত বেয়া হৈ যাব কিন্তু নাই মানে চবেই ইমানেই বেছি এনজয় কৰিছে যে ময়ো এনজয় কৰিবলৈ বাধ্য হৈ গ'লোঁ গা ধুবলৈ চ' অৱশেষত আহি পালোঁ এতিয়া ওপৰত এতিয়া আমি চাহ একাপ খাম বুলি ভাবিছোঁ কাৰণ ইমানেই বেছি ঠাণ্ডা পাইছোঁ কি চাহ অৰ্ডাৰ দিলি ঐ চাহ
জানো চাচাও চাদুত মিল্টি তো এতিয়া আমি ইমান বেছি গা ধুইছোঁ তো ঠাণ্ডা লাগিছে তো এতিয়া আমি একেবাৰে বহুত ঠাণ্ডা লাগি গ'ল কাৰণ ইমানেই পানীটো ঠাণ্ডা আছিলে আৰু আজি আপোনালোকে গমেই পাই যে ইয়াত মানে ৰ'দ চ'দ ইমান নাই তথাপিও গা পা ধুলোঁ বহুত বেছি ভাল লাগিছে আৰু এই টি চাৰ্টটোৰ কথা কৈ আছোঁ নিজে বনোৱা সেইটো দেখুৱাম বাৰু পিছত ঠিক আছে এতিয়া আমি জাষ্ট আহি পালোঁ এখন ৰিজৰ্টত আৰু ৰিজৰ্টখনৰ নাম আছিলে মাইষ্টিকেল ৰ'জ ভেলী ৰিজৰ্ট এতিয়া ইয়াতে ভিউটো এতিয়া দেখাব নোৱাৰিম কাৰণ এতিয়া বহুত বেছি গধূলি হৈ গ'ল আৰু সেইকাৰণে পোহৰটো ভালকৈ অহা নাই মোবাইলত চ' ৰাতিপুৱা যেতিয়া হ'ব সেইটো ফালে বহুত ডাঙৰ ডাঙৰ ৱাটাৰফল আছে আৰু সেই ৰিজৰ্টখনৰ ভিউটো ৰাতিপুৱা আপোনালোকক ভালকৈ দেখুৱাম আৰু আমি থকা ৰিজৰ্টখনত এয়া ৰাতিপুৱা সময়ৰ ভিউটো এই ভিউটো কেনেকুৱা লাগিছে কওক চাওকচোন ইমান ধুনীয়াকৈ বৰষুণ দি আছে ৰাতিৰে পৰা এতিয়ালৈকে বৰষুণ যাক কমাই নাই আৰু এয়া বৰষুণৰ শব্দ যেতিয়া কাণত বাজি থাকিব টোপনি কিমান মজাকৈ আহে নহয় মই এতিয়া ভাষাৰে বৰ্ণনা কৰিব নোৱাৰোঁ সঁচাকৈ বহুত বেছি ভাল লাগিছে গুড মৰ্ণিং এভৰিৱান জাষ্ট সাৰ পাই মই আপোনালোকক অকণমান ভিডিঅ'টো দেখুৱালোঁ চ' ইয়াতে ইমান বেছি ভাল লাগিছে নহয় ইয়াত থাকি একদম চকুন আৰু মানে পূৰা বৰষুণৰ এয়া নিজৰ শব্দ তাৰ পাছত লগতে আৰু সৰু সৰুকৈ বৰষুণ পৰি থাকে এয়া বৰষুণৰ শব্দ আৰু এইটোৱে আছিলে আমাৰ সৰু ট্ৰিপ আৰু এই ট্ৰিপটো যদি ভাল লাগিছে মানে এই ব্লগটো যদি ভাল লাগিছে তেতিয়াহ'লে প্লিজ মোক কমেণ্ট কৰি জনাব চেষ্টা কৰিম নতুন নতুন ভাল ভিডিঅ' দিবলৈ আৰু আপোনালোকে ভালে থাকিব লগ পাম নেক্সট ভিডিঅ'ত